নমস্কাৰ, মই শ্ৰী নাভনাৰায়ণ কোঁৱৰ। আজি হয়তো শুনি আপুনি আচৰিত হ'ব যে আপুনি কথা শুনাৰ বিনিময়ত টকা লাভ কৰিব। কাৰোবাৰ কথা শুনি থাকিলেও আপুনি ধন লাভ কৰিব, গুগল পে' কৰিয়েই হওক বা আপোনাক কেছ কৰিয়েই হওক, আপুনি কিন্তু টকা লাভ কৰিব কাৰোবাৰ কথা শুনাৰ বিনিময়ত। এই যে মই বাতৰি পৰিৱেশন কৰোঁ বা বিভিন্ন সময়ত কবিতা আবৃত্তি কৰোঁ বা বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অনুষ্ঠান কৰোঁ, তাৰ বিনিময়ত মই টকা লাভ কৰোঁ। অভিনেতা অভিনেত্ৰীসকলে অভিনয় কৰাৰ বিনিময়ত টকা লাভ কৰে, মঞ্চত তেওঁলোকে অভিনয় কৰে বা কোনোবা এংকাৰিং কৰে তাৰ বিনিময়ত টকা লাভ কৰে। কিন্তু আপুনি জানো তেওঁলোকক চোৱা বা আমাক চোৱাৰ বিনিময়ত টকা লাভ কৰে নকৰে? কিন্তু আমি এটা গ্ৰুপ খুলিব নোৱাৰোঁনে য'ত আপুনি কাৰোবাৰ কথা শুনাৰ বিনিময়ত আপুনি টকা লাভ কৰে? কুইন নামৰ ছবিখন আপুনি নিশ্চয় চাইছে, য'ত দেখিবলৈ পোৱা গৈছিল কংগনা ৰানাৱতে বিদেশলৈ অকলে হানিমুন কৰিবলৈ যায় বা হানিমুনত বিদেশলৈ অকলেই যায় আৰু গৈ এগৰাকী মডেলৰ সৈতে এখন বাৰত বহি কথা পাতে। সেই মডেলগৰাকী শুনি থাকে কংগনা ৰানাৱতে নিজৰ সকলোবোৰ দুখ যন্ত্ৰণা সকলো এফালৰ পৰা কৈ গৈ থাকে। এনেকুৱা ধৰণৰ এটা ক্লাব আমি গুৱাহাটীত নিৰ্মাণ কৰিব নোৱাৰোঁনে, য'ত আমাৰ বয়োজ্যেষ্ঠসকলক বা বিভিন্নজনৰ কথা আমি শুনিব পাৰোঁ? দেখিবলৈ পোৱা যায় যে কিছুমান আমাৰ মাজৰে বহুতো মানুহ বহুত লাকী, তেওঁলোকৰ পৰিয়ালবোৰ বহু ডাঙৰ, খুৰা খুৰী বৰদেউতা বৰমা মা দেউতা ভাই ভনী ককা আইতা সকলো থাকে। মন গ'লেই গোহালিৰ গৰুকেইটা বাহিৰলৈ লৈ যাব পাৰি, পথাৰলৈ লৈ যাব পাৰি। ঠিক তেনেদৰে মনটো বেয়া লাগিলে বাৰীৰ পিছফালৰ পুখুৰীটোৰ পাৰত বহিব পাৰি, বাঁহজোপাৰ পৰা লাহে লাহে বতাহ বলিব, ধুনীয়া এটা পৰিৱেশ। কিন্তু লাহে লাহে সময়ৰ আহ্বানত আমাৰ পৰিয়ালবোৰ সৰু হ'ল, পৰিয়ালবোৰ ইমানেই বেছি সৰু হৈ আহিল, মিনি মাইক্ৰ' এনেকুৱালৈকে ৰূপান্তৰিত হ'ল। এতিয়া মা দেউতা আৰু পুত্ৰ, মাক ব্যস্ত দেউতাক ব্যস্ত পুত্ৰ ব্যস্ত। কেতিয়াবা বৃদ্ধাশ্ৰমলৈ যাবচোন, দেখিবলৈ পাব বৃদ্ধাশ্ৰমত থকা আইতা ককাসকলৰ কথা ক'বলৈ খুব মন, কাৰোবাক লগ পালে কথা ক'বলৈ মন, কিন্তু আপোনাৰ হয়তো তেওঁলোকৰ সৈতে বহি কথাখিনি শুনাৰ হেঁপাহ নাথাকে বা মন নাথাকে। বহু সময়ত এনেকুৱা হয়, আমি বহু সময়ত বৃদ্ধজনক বা জ্যেষ্ঠজনক যেতিয়া লগ পাওঁ বহু কথা কয়, আমি এনেকুৱাকৈ কওঁ যে এই মানুহজন বৰ কামোৰ, বহুত কথা কয়, শুনি থাকিবলৈ ইচ্ছা নাযায়, তেওঁৰ অভিজ্ঞতাৰে আমি কি কৰিম, আমনি কৰি দিয়ে। আমি কওঁ নহয়নে, বহু সময়ত কওঁ, আপুনি হয়তো নক'ব পাৰে কিন্তু মই মোৰ ছাৰাউণ্ডিঙত থকা বহুজনৰ পৰা এনেকুৱা ধৰণৰ কথা শুনিছোঁ। গতিকে তেওঁলোকেও বিচাৰে কোনোবাই তেওঁলোকৰ কথাবোৰ শুনক। গতিকে আমি শ্ৰোতা হিচাপে নিজক গঢ়িব নোৱাৰোঁনে? ধৰি লওক আমি এটা ক্লাব খুলিছোঁ, যিটো ক্লাবত আমি কেতিয়াবা কাৰোবাৰ সৈতে ক'ৰবাত কফিত বহোঁ, কোনোবাই হয়তো আপোনাক বাৰত আমন্ত্ৰণ কৰিছে, কোনোবাই হয়তো লাইব্ৰেৰীৰ সন্মুখত থকা ৰেষ্টুৰেণ্ট এখনত আমন্ত্ৰণ কৰিছে, আপুনি গৈছে তেওঁৰ সৈতে বহিছে, তেওঁৰ সৈতে একাপ কফি খাইছে, তেওঁ হিয়া ঢালি প্ৰাণ ঢালি তেওঁৰ অভিজ্ঞতাবোৰ কৈছে, আপুনি কেৱল শুনি গৈ আছে, মাজে মাজে দুই এটা প্ৰশ্ন কৰিছে, তেওঁ মানসিক এটা ৰিলিফ পাব, তেওঁ পেইনবোৰ ভিতৰত থকা পেইনবোৰ তেওঁ উলিয়াই দিবলৈ সুবিধা পাব, তেওঁ এজন মানুহৰ আগত কৈ আছে কথাবোৰ, আপুনি শুনিছে, এজন জ্যেষ্ঠজনৰ পৰা কথা শুনিছে, আপুনি অভিজ্ঞতাৰে অভিজ্ঞ হৈছে, সেই ভুলবোৰ তেওঁ যদি জীৱনত কিবা ভুল কৰিছিলে সেই ভুলবোৰ আপুনি অন্ততঃ জীৱনত কেতিয়াও নকৰে, সেই কথাটো শিকিলে, লগতে তেওঁ ৰিলিফ পালে যে কাৰোবাৰ আগত তেওঁ কথাখিনি ক'বলৈ পালে, ইমান দিনে তেওঁ অকলশৰীয়া যেন অনুভৱ কৰি থকাৰ পিছত আজি তেওঁ কাৰোবাক কোম্পানী হিচাপে বা কাৰোবাক বন্ধু হিচাপে পাইছে। আৰু ইয়াৰ বিনিময়ত যিহেতু আপুনি এটা কোম্পানীৰ আণ্ডাৰত কৰিব বা আপুনি এটা গ্ৰুপৰ আণ্ডাৰত কাম কৰিব, গতিকে তেওঁক আপুনি তেওঁ আপোনাক পে' কৰিব, ইমানখিনি সময় তেওঁৰ সৈতে আপুনি অতিবাহিত কৰাৰ বাবে, তেওঁৰ কথা শুনাৰ বাবে, যিটো বাহিৰত প্ৰায় এনেকুৱা ধৰণৰ গ্ৰুপ কিছুমান আছে, আপুনিও এনেকুৱা ধৰণৰ গ্ৰুপৰ অংশীদাৰ হ'ব বিচাৰে নেকি? কাৰণ কোৱা হয় এজন ভাল বক্তা হ'বৰ বাবে এজন ভাল শ্ৰোতা হোৱাটো দৰকাৰ, গতিকে এজন ভাল বক্তা হ'ব আপুনিও বিচাৰে নেকি? যদি বক্তা হ'ব বিচাৰে তেতিয়াহ'লে শ্ৰোতা হ'ব লাগিব, আৰু শ্ৰোতা হ'বৰ বাবে আমি এটা গ্ৰুপ খুলিব বিচাৰিছোঁ। যদি আপুনিও বিচাৰে আমাৰ এই দলটো বা আমাৰ এই গ্ৰুপটোত অংশগ্ৰহণ কৰিবৰ বাবে, তেতিয়াহ'লে কমেণ্ট বক্সত গৈ আপোনাৰ ইণ্টাৰেষ্টটো লিখিবলৈ একেবাৰে নাপাহৰিব। আৰু লগতে আপুনি যদি ভাবে যে আপোনাৰ কোনো বন্ধু এইটো গ্ৰুপত সোমাব বিচাৰে বা পাৰে, তেতিয়াহ'লে সেই বন্ধুজনক আপুনি টেগ কৰিব পাৰে, লগতে আপোনাৰ অনুষ্ঠানটো চাই যদি ভাল লাগিছিলে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে এই পেজটো লাইক ফ'ল' ছাবস্ক্ৰাইব আৰু যি যি কৰিব পাৰি কৰিব পাৰে আপুনি, কাৰণ কথাটো হৈছে এটা ইতিবাচক মন লৈ এটা ইতিবাচক চিন্তা লৈ আমি আগবাঢ়িব বিচাৰিছোঁ, আপোনাৰ সহায় আৰু সহযোগিতাৰ যথেষ্ট দৰকাৰ। এটা নতুন বছৰ আমাৰ সকলোৰে সন্মুখত, এটা নতুন বছৰে আমাক সকলোকে নতুন কিছু উৎসাহ দিবলৈ আৰম্ভ কৰিছে, গতিকে নতুন বছৰৰ বহু বহু শুভকামনা জ্ঞাপন কৰিছোঁ। নতুন বছৰে নতুন ধৰণে, নতুন বছৰত নতুন ধৰণে জীয়াওঁ আহক আৰু নতুন ধৰণে কিছু চিন্তা কৰোঁ আহক, গতিকে সদায় এই পৰিয়ালৰ অংশ হৈ থাকিব বুলি আশা কৰিছোঁ। ধন্যবাদ।